তুমি আগবঢ়াই দিয়া তোমাৰ সেউজীয়া হাত মই শস্যৰ প্ৰতিমা গঢ়ো সদ্যস্নাতা গাভৰুৰ দৰে উজলিছে শাওনৰ শ্যামলিমা সোণফলা মাটিত ৰোৱনী ৰুইছে আহাৰ বুলিয়া কঠীয়া ৰ'দ বৰষুণ নেওচি কৃষকেও মাতিছে চহা জীৱনৰ কবিতা হে শাওনৰ মেঘমুক্ত নীলা আকাশ সূৰ্যস্নাত ক্লেদময় সেই বিশাল পথাৰ বিপুল সম্ভৱা গতিকে বিপুল সম্ভৱা তুমি পথাৰ তুমি নাৰী তুমি মাতৃ তোমাৰ ধৰিত্ৰীৰ যি উৎপাদিত শস্য তাক খাই আমি টনকিয়াল হৈ আছো এনেকৈ এতিয়া সোণাপুৰত সোণগুটিৰ বাবে সপোন সিঁচিছে কৃষকে ৰাজ্যৰ ঠায়ে ঠায়ে খৰাং কিন্তু এজাক আশাৰ বৰষুণে যেন এতিয়া সকাহ দিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বহু কৃষকক জীপ দিছে পথাৰক বৰ্ষাৰ আগমনত জীপাল হোৱা পথাৰত এতিয়া এনেদৰেই কৃষক ৰাইজে সোণগুটি গজোৱাৰ সাতাম পুৰুষীয়া আখৰা কৰিছে খিলি খিলি হাঁহিৰে মুঠি মুঠি কঠীয়ালৈ ৰোৱনীহঁতেও হাত উজান দিছে কান্ধত কঠীয়াৰ মুঠাটো লৈ আগবাঢ়ি গৈছে ৰংমন জিৰণি পৰত এবাটি চাহত শোহা মাৰি হাঁহিছে ৰোৱনীহঁতে দূৰৈত কোনোৱে হৰ্ষচিত্তে গীতৰ কলি গুণগুণাইছে বকুল বৰাৰ গছ ললি নে নাই মন মোৰ উচপিচ কৰে কাউৰী পৰে ও মোৰ ধৰিত্ৰী আই চৰণতে দিবা ঠাই খেতিয়কৰ নিস্তাৰ নাই মাটি বিনে অসহায় দয়া কৰা দয়াশীল আই কোনো একো শালিকি পোৱাতেই হাঁচতিৰ বান্ধি অনা তামোলখন খাই ন ভৰি ৰুইছে মৈ দিছে গৰুহালত বান্ধি কৃষকে পথাৰ চহ কৰিছে আঘোণৰ সোণোৱালী সপোনলৈ এই শাওনেই যে প্ৰাৰম্ভণি এই শাওনে কৃষকক শকতি দিয়ে ভঁৰাল ভৰুৱাৰ শাওন মানি সৃষ্টিৰ চেতনা শাওন মানি শস্যৰ প্ৰতিমা বোকা মাটিৰ বৰ্ণমালা শাওনৰ পথাৰত যেতিয়া মানুহে হাল কোৰলৈ ব্যস্ততাৰে তেওঁলোকৰ কৃষিৰ ক্ষেত্ৰখনত নামি পৰে তেতিয়া লগে লগে দেখা যায় যে এই মানুহৰ আচলতে যি অদম্য কৰ্মস্পৃহা মানুহৰ মনৰ যিটো কৰ্মব্যস্ততা এই যেন মানে ক'ৰবাত এটা প্ৰাণৱন্ত হৈ উঠে পথাৰখন দেখিব সেউজীয়া তাত কৃষকে সাৰ ভৰা পৰিশ্ৰম কৰি কপালৰ ঘাম মাটিত পেলাই এই খেতিখন আগুৱাই নিছে মুঠৰ ওপৰত শাওনৰ বিপুল সম্ভৱা পথাৰত এতিয়া কৃষকৰ সীমাহীন ব্যস্ততা শাওন মানেই যে এপথাৰ সেউজীয়া প্ৰত্যাশা এনেকৈ শাওনৰ আপোন পথাৰখনেই উজ্জীৱিত কৰক চহা সমাজখনত শাওনৰ পথাৰতেই ৰচিত হওক চহা জীৱনৰ বৰ্ণিল পদ্য সোণাপুৰৰ দৰেই সকলোতে ফুলক শাওনৰ শ্যামলী সম্ভাৱনা সোণাপুৰৰ পৰা চন্দন মালাকাৰৰ ৰিপৰ্ট NKTV+।